অসমীয়াৰ হেঁপাহৰ কাতি বিহু। তাৰ পিছতেই আৰম্ভ হ'ব দীপাৱলী। ইতিমধ্যে কাতি বিহু আৰু দীপাৱলীক লৈ ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ মৃৎশিল্পীসকল। মই এই মুহূৰ্তত উপস্থিত আছোঁ নাৰায়ণপুৰৰ শিলিখাগুৰি অঞ্চলত। শিলিখাগুৰি অঞ্চলৰ এই নাৰু পাল নামৰ এই মৃৎশিল্পীগৰাকী আচলতে বছৰ বছৰ ধৰি এই নাৰায়ণপুৰ বিহপুৰীয়া অঞ্চলৰ বাবে বিভিন্ন প্ৰকাৰৰ আচলতে চাকি বন্তি বা অন্যান্য মাটিৰ যি সামগ্ৰী সেই সামগ্ৰীখিনি প্ৰস্তুত কৰি আছে। মই কেমেৰা সহযোগীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। তেওঁ ইতিমধ্যে এই চাকি বনোৱাত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে। যিহেতু কালিলৈ কাতি বিহু, গতিকে কাতি বিহুৰ কাৰণে তেওঁ ইতিমধ্যে যথেষ্ট সংখ্যক চাকি বনাই থকা পৰিলক্ষিত হৈছে। আৰু সমান্তৰালকৈ যিহেতু কিছুদিনৰ পিছতেই দীপাৱলী, এই দীপাৱলীৰ কাৰণে এই চাকি বন্তি আচলতে প্ৰস্তুত কৰা পৰিলক্ষিত হৈছে। আমি তেওঁৰ পৰাই জানিবলৈ আচলতে চেষ্টা কৰিম কি বনাই আছে। মই এয়া কাতি বিহুৰ কাৰণে চাকি তাকি বনাই আছোঁ, তাৰপিছত দেৱালীৰ কাৰণে চাকি বনাই আছোঁ। বনাই মেলি শুকুৱাই পুৰি মেলি ৰাইজৰ ওচৰত উলিয়াই দিম। ৰাইজে এতিয়া বিক্ৰী হ'লেহে আমাৰ কিবা এটা উপায় হ'ব, নহ'লে বৰষুণৰ কাৰণে আমি মানে একদম এবিলিচেছ মৰি গৈছোঁ। বৰষুণৰ কাৰণে কাম হোৱা নাই, কাম নোহোৱাৰ কাৰণে আমাৰ মানে খাবলৈ ববলৈ বহুত অসুবিধা হৈ গৈছে। মানে আমাৰ ফালেতো চৰকাৰে একো সুবিধাই নিদিয়ে, চৰকাৰে কিবা এটা মানে চোৱা হ'লে ভাল পালেহেঁতেন। আপুনি এই শিল্পটোৰ জৰিয়তে চলি আছে নেকি? চলি আছোঁ, মই এইটো শিল্পতে চলি আছোঁ। মোৰ এইটো কাম নকৰিলে মানে মোৰ পেট হেৰি হৈ থাকিব, শুকাই থাকিব। কাম কৰি থাকিলেহে মানে মালটো ডেলিভাৰী দিব পাৰিলেহে মোৰ পইচা ওলায়, নহ'লে। আপোনাৰ চাকি বন্তিখিনি কিমান দূৰলৈকে বিক্ৰী হয়? মোৰ নাৰায়ণপুৰ যায়, ধলপুৰ যায়, বিহপুৰীয়া যায়, মোৰ চব হ'লচেলেই মই দিওঁ। ৰিটেইল চেলো খুব কম হয়, হ'লচেলেই বেছি যায়। কেনেধৰণে দাম নিৰ্ধাৰণ কৰিছে? দাম এইবিলাক ধৰক চাইজ লৈ লৈ আছে, সৰু ডাঙৰ আছে, সৰুবিলাক 2 টকা, ডাঙৰ মিডিয়ামবিলাক 3 টকা যায়, ডাঙৰবিলাক 5 টকাকৈ যায় হ'লচেল। তেনেকৈ দি মেলি আৰু মানে চলি আছোঁ। এতিয়ালৈকে কিমান প্ৰস্তুত চলাইছে? এতিয়া মোটামুটি ধৰক 6-7 হাজাৰমান চাকি হৈছে মোৰ, আকৌ এতিয়া বনাই আছোঁ, মানে বিহুৰ আগমুহূৰ্তত মানে ওলাই যাব মালখিনি সব। সমস্যা কি কি হয় আপোনালোক? সমস্যা মানে কি, আমাৰ ৰ'দ নহ'লে একো কাম নহয়। আমাৰ হ'ল ৰ'দৰ খেতি, ৰ'দ হ'লে মালটো শুকাব লাগে, শুকুৱাই মেলি পুৰিব লাগিব, তাৰপিছতহে ডেইলি মাৰ্কেটত দিব লাগিব, সেয়া এটা অসুবিধা। তাৰপিছত চৰকাৰেতো একো সুবিধাই দিয়া নাই, আজিকালি বিভিন্ন ধৰণৰ বস্তু ওলাইছে, আমাৰ ফালে একো চোৱাই নাই। ভোটৰ সময়ত আহে, ভোটটো লাগে, কিন্তু ভোটটো দিওঁ, কিন্তু ভোটটো দিয়াৰ পিছত আৰু তেখেতবিলাকে আমালৈ উভতিয়েই নাচায়। হয়, আচলতে এনেদৰে তেওঁ এই কাতি বিহুৰ কাৰণে প্ৰস্তুতি চলাইছে। আৰু তাৰপিছতে আচলতে দেৱালীৰ কাৰণে তেওঁ আচলতে চাকি বন্তি নিৰ্মাণ কৰি উলিয়াইছে। ইতিমধ্যে কেইবা হাজাৰো চাকি তেওঁ প্ৰস্তুত কৰি উলিয়াইছে। তেওঁৰ পত্নীও আচলতে তেওঁ সম্পূৰ্ণ সহযোগিতা আগবঢ়ায় আৰু তেওঁ ইতিমধ্যে এই চাকি বনোৱাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি বনাইছে বাইদেউ। মাটি চাকি কি এতিয়ালৈকে কিমান বনালে? 2 শ মান হ'ল। 2 শ মান হ'ল? আজি? আজি। প্ৰতিদিনাই বনাই? প্ৰতিদিনাই বনাওঁ, অলপ মাইকী মানুহৰ কাম আৰু এইফালে কাম চাম কৰি পেলাই সেইফালে আহিব লাগে। এইখিনি কৰিয়ে পৰিয়াল চলি আছে নেকি? এইখিনি কৰি পেলাই আমি খাইছোঁ, চলি আছোঁ। চৰকাৰী সুবিধা কিবা পাইছে? নাই দিয়া, আমাক একো নিদিয়ে। যেতিয়া ইলেকশ্যনটো আহে তেতিয়া বোলে ভোটটো লাগে, ভোটটো দিওঁ, গুচি যায়, তাৰপিছত একোৱেই নিদিয়ে, আমাৰ ফালে নেচাই উভতি পেলাই। হয়, আচলতে এইসকল দুৰ্ভগীয়া মৃৎশিল্পী, এই মৃৎশিল্পীসকলৰ প্ৰতি আচলতে চৰকাৰে কোনো ধৰণৰ দৃষ্টি নিদিয়াৰ কথা তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। কেৱল ভোটৰ সময়তহে তেওঁলোকক প্ৰয়োজন হয়, কিন্তু ভোট শেষ হোৱাৰ পিছতেই তেওঁলোকৰ প্ৰতি কোনো ধৰণৰ গুৰুত্ব নিদিয়ে। কিন্তু এইসকলৰ হাতৰ পৰশত প্ৰাণ পাই উঠা একোগছি চাকি সজাল ধৰা ধাননিখনক পোহৰাই তুলিবলৈ চেষ্টা কৰে প্ৰতিজন অসমীয়াই। আৰু কাইলৈ যিহেতু কাতি বিহু, কাতি বিহুৰ কাৰণে তেওঁলোকে ইতিমধ্যে যথেষ্ট সংখ্যক চাকি প্ৰস্তুত কৰি উলিয়াইছে। আৰু তাৰ সমান্তৰালকৈ কিছুদিনৰ পিছতে যি আচলতে দীপাৱলী আহিব, সেই দীপাৱলীৰ কাৰণেও ইতিমধ্যে সাজু হৈ উঠিছে। এটাই পৰিতাপৰ কথা যে তেওঁলোকে ইতিমধ্যে বছৰ বছৰ ধৰি এই কাম কৰি পৰিয়াল পোহপাল দি আহিছে, কিন্তু চৰকাৰী কোনো ধৰণৰ সা সুবিধা তেওঁলোকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। তেওঁলোকে আক্ষেপ কৰিছে যে ভোটৰ বাবেহে তেওঁলোকক যেন কোনো জনপ্ৰতিনিধিসকলৰ প্ৰয়োজন, ভোট শেষ হ'লেই তেওঁলোকক পাহৰি যায়। হ'লেও তেওঁলোকে নিজৰ যি কৰ্ম, সেই কৰ্ম কৰি যাবলৈ চেষ্টা অব্যাহত ৰাখিছে।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।